আপুনি ভোট দিয়া বুলি কৈছে ৰাষ্ট্ৰপতি নিৰ্বাচনত পৰিমুদ্দিন বৰগোহাঁইয়ে কথা কৈছে সেইটো মইতো একেবাৰে সাংঘাতিক ধৰণে দিয়ে নাই কৈছে আৰু এইটো এটা মস্ত হেৰি এজন পৰিমুদ্দিন বৰগোহাঁই আজি তাৰিখত কি মই নামেই ল'বলৈ মন নাযায় তেওঁ এজন দালাল হিমন্ত বিশ্ব শৰ্মাৰ এক নম্বৰ তেওঁৰ এজেণ্ট আৰু তেওঁ এইবোৰ কথা কৈ থাকিব এইবিলাক কথাত গুৰুত্ব দিব নোৱাৰে আৰু কৈ দিয়কচোন আমাক খিলঞ্জীয়া কাম নামত যিবোৰ হৈছিলে কাম 6 নং দফা অসম চুক্তি ডাঙৰ কমিটি গঠন কৰিছিলে আখৰে আখৰে পালন কৰিম বুলি কৈছিলে ক'ত কৰি দিলে সেইটো দেখুৱাই দিয়ক তেওঁ কিহৰ খিলঞ্জীয়া প্ৰেমী তেওঁ একো খিলঞ্জীয়া প্ৰেমী নহয় আমি ক'ব লাগে য'ত কৈছোঁ আমি উচ্চতম ন্যায়ালয়ত হেৰি জনাইছোঁ মানে আবেদন জনাইছোঁ আৰু বিভিন্ন কথা কৈছোঁ তেওঁ নিজেও এইবোৰ কথা কৈ থাকিব মিছা কথা কিছুমান উদ্দেশ্য প্ৰণোদিতভাৱে ৰাজনীতি কৰি থাকিব আমি প্ৰতিটো উত্তৰ দিবলৈ আমাৰ নাই কিন্তু এইখন খিলঞ্জীয়া বিৰোধী খচৰা ইমান খৰ খেদাকৈ আৰ্বিট্ৰেৰিলি এখন প্ৰকাশ কৰাৰ কি যুক্তি আছে তাৰ তেওঁ উত্তৰ দিয়ক কি প্ৰয়োজন হ'ল ভাৰতবৰ্ষত কেৱল অসমত যে এখন নুলিয়ালেই ইমান খৰধৰ নকৰিলে ৰক্ষা নাই গতিকে এইবোৰ কেছ চলি আছে ৰাইজে চাৰিওফালে প্ৰতিবাদ কৰিছে তেওঁতো প্ৰতিবাদেই দেখা নাই কোনোবা এজন মানুহে প্ৰতিবাদ কৰিছে বুলি কৈছে কি হৈছে মই ক'ব নোৱাৰোঁ এইখন অসমত তেওঁ যদি প্ৰতিবাদ দেখা নাই ইয়াৰ বিৰুদ্ধে কি ধৰণে মানুহৰ ক্ষোভ হৈছে সেইটো যদি দেখা নাই তেতিয়াহ'লে তেওঁৰ মুখ্যমন্ত্ৰী হৈ থকাৰ কোনো সাংসদ হ'বলৈ আকৌ এবাৰ গতিকে তেওঁ এই কামটোৰ পৰা আঁতৰত থাকিলে আৰু তেওঁ অংক নিমিলে কোনো পধ্যে আপোনালোকে জানে এইবোৰ ঘূৰি ফুৰে সেইদিনা নিৰ্বাচনৰ আগমুহূৰ্তত কোনেও তেনেকুৱা এটা কাম কৰিব খোজা নাই আৰু ডাঙৰ কথা কি যে মই আজি কওঁ যে বিজেপিৰো 8-9 গৰাকী বিধায়কে সকলোতো আৰু হিমন্ত বিশ্ব শৰ্মা হৈ যোৱা নাই বিজেপি কৰিছে কাৰণে সকলোতো ইমান স্খলন হোৱা নাই এতিয়া আটাইতকৈ অসমত যদি কাৰোবাৰ স্খলন হৈছে আদৰ্শচ্যুত হৈছে সেই মানুহটো হিমন্ত বিশ্ব শৰ্মা গতিকে তেওঁ এই 9 জন মানুহেও মোৰ লগত কৈছিলে যে আমি আপোনাকে ভোট দিম কাৰণ আমি অতিষ্ঠ হৈছোঁ সেইটো প্ৰয়োজনেই নহ'ল বাৰু এই পৰিস্থিতিত তেওঁ কেনেকৈ বিৰোধী প্ৰাৰ্থী এগৰাকী সহায় কৰিবলৈ আগবাঢ়ি আহিল ইয়াৰ বিৰুদ্ধে দল বিৰোধী কাৰ্যকলাপৰ কাৰণে তেওঁৰ বিৰুদ্ধে ব্যৱস্থা ল'ব লাগে ভৱেশ কলিতাইতো একো কৰিব নোৱাৰে মই সেইকাৰণে জে পি নড্ডাক আহ্বান জনাইছোঁ আহিব পৰা নাছিলোঁ বা সৰু সৰু কথাত অহা নাছিলোঁ আজি আহিছোঁ মই এই অভিযোগ দিবলৈ এইটো ভয়ংকৰ অভিযোগ সুপ্ৰিম কোৰ্টৰ নিৰ্দেশৰ পিছতো তেওঁ একোলে কেৰেপ নকৰি পেলাই এই ধৰণৰ কথা কৈছে মই 153A 153B ছেকশ্যন আৰু আপোনাৰ আণ্ডাৰ ছেকশ্যন 2954 ইণ্ডিয়ান পেনেল কোড তাৰ অধীনত মই এই গোচৰটো দাখিল কৰিছোঁ তেওঁলোকে এতিয়া মই আশা কৰিম যে যদিও পুলিচৰ অৱস্থা এতিয়া একেবাৰে সম্পূৰ্ণ হেৰি হিমন্ত বিশ্ব শৰ্মাৰ নিয়ন্ত্ৰণত থাকে ব্যক্তিগত সম্পত্তিৰ দৰে ব্যৱহৃত হয় তথাপিও কেছটো ৰেজিষ্টাৰ কৰি পঞ্জীয়ন কৰি অনুসন্ধান কৰি সেইমতে বিহিত ব্যৱস্থা ল'ব বুলি মই আশা কৰিছোঁ।